কিন্তু আমাক মেম্বৰে দুই দহ হাজাৰ টকা সুধিছে কৈছে আমি আমাৰ মালিকে কৈছে যে আমি হাজিৰা কৰোঁ আমি দহ হাজাৰ টকা কেনেকৈ দিম হাজিৰা কৰি আমি দহ হাজাৰ টকা দিব নোৱাৰোঁ নে দহ হাজাৰ টকা যদি দিবই পাৰোঁ কেনেকৈ ঘৰ ল'ম আমি আমি নিজাকৰিতো বনাব পাৰিলোঁ হয় সেনেকে কৈছে মেম্বৰে কৈছে যদি দহ হাজাৰ টকা দিয়ে তেতিয়াহ'লে ঘৰটো দিম যদি নিদিয়ে ঘৰটো নিদিওঁ বুলি কৈছে সেনা কামিনী বৰুৱা কৈছে ধৰক আমি কৈছোঁ যে পিছে পইচা আমি পইচা দিব নোৱাৰোঁ ঘৰো নালাগে বুলি কৈছোঁ আৰু কামেনী বৰুৱা মেম্বৰ হয় হয় ঘৰ নিদিয়ে আৰু এতিয়া আমাৰ ঘৰটো কাটা গৈছে ঘৰটো কি বোলে কোনো আমি নাপালোঁ ঘৰতো পইচা নিদিয়াৰ কাৰণে আমি পইচাটো দিব নোৱাৰোঁ ন সেইকাৰণে আমাক ঘৰটো নিদিলে চাৰিচকীয়া থকা তিনিচকীয়া থাকেও সেনেকুৱা মানুহো ঘৰ পাইছে কিন্তু আমি পোৱা নাই ঘৰটো কি বোলে বানপানীটো সেই ঘৰ ভাঙি গৈছে তথাপিও আমি একো নাপালোঁ গাম গামবুঢ়া আৰু মেম্বৰে কাষৰ মানুহ ফটো তুলি লৈ গৈছে কিন্তু আমাৰো ফটো তুলি লৈ যোৱা নাই একো নাপালোঁ এতিয়া সাহায্য আহিছে সাহায্যও পোৱা নাই একো তো আমাৰ হালহা মালিবাৰী মৈজালি গাঁৱত বৰ্তমান পি এম ৱাইৰ হেৰি বহুত দুৰ্নীতি চলি আছে যেনেকুৱা ধৰক যাৰ পাকা ঘৰ আছে সিহঁতে পাইছে যাৰ নাই সিহঁতে পোৱা নাই লগত আমাৰ বৰদেউতা তেখেতেও এই অৱস্থাত আছে নাজানে বহুত কথা তো এনেকুৱা হৈছে কি পইচা দিলে ঘৰ পায় পইচা দিলে ঘৰ নাপায় কাৰোবাৰ আগত দুবাৰ পাইছে তাকো ঘৰ দিছে বিছ ত্ৰিছ হেজাৰলৈ পোন্ধৰ হাজাৰলৈ কিন্তু নোপোৱা যি ঘৰে পোৱাই নাই তেনেকুৱা পৰিৱেশ চলাই আছে আমাৰ বিশেষকৈ সচিব মেইনলি আৰু গাঁও সদস্যজন মেইন নহয় তো সভাপতি আছে তো গোটেই পঞ্চায়তটোৱে আমাৰ বুঢ়া পঞ্চায়তটোৱেই গোটেইখিনি তাৰমানে কি দুৰ্নীতিগ্ৰস্ত হৈ আছে বৰ্তমান এই পৰিৱেশত চলাই আছে তো সেইকাৰণে আপোনালোকৰ জৰিয়তে চৰকাৰক আৰু বিষয়বীয়াক তদন্ত কৰি দোষীক দোষী সাব্যস্ত তাৰমানে দোষীজনক উচিত শাস্তি দিবলৈ আমি দাবী কৰোঁ পইচাটো আমি জানিব পৰা মতে তাৰমানে আমাৰ গাঁও সদস্যজনে লৈছে তো গাঁও সদস্যজনৰ নাম হৈছে কামিনী বৰুৱা কামিনীকান্ত বৰুৱা তো সচিবজনৰ নাম নাজানো তাৰপিছত প্ৰেছিডেণ্ট এই কাৰ পৰা কিমান উঠাইছে তাৰমানে কাৰোবাৰ পৰা দহ হাজাৰ কাৰোবাৰ পৰা বিছ হাজাৰ কাৰোবাৰ পৰা দুই হাজাৰ কাৰোবাৰ পৰা পাঁচশ উঠাইছে তাৰমানে কি কেনেকৈ যেনেকৈ যি পাৰে আৰু তাৰমানে যদি লিষ্টখনটোত আমাৰ ছেভেন হাণ্ড্ৰেড ছিক্সটি ছিক্স আছিলে বুঢ়া পঞ্চায়তত গাঁৱৰ এইটো ঘৰৰ শিক্ষাটো তো লাষ্টত চাৰিশ কিবা সংখ্যা এটা হেৰি ঘৰ হেৰি কৰিছে চেনচন কৰিছে তাৰো ঊনত্ৰিছজনে কি ঊনত্ৰিছ টাইপ পোৱা নাই যিকেইটাই পইচা দিয়া নাই সেইকেইটাই পোৱা নাই যেনে ধৰক আপোনাৰ পকী ঘৰ আছে টাইলছ লগাই থৈছে গ্ৰীল লগাইছে ফুল ফিল্ড তাৰমানে আছাম টাইপ ঘৰ সেইবিলাকে পাইছে যাৰ নেকি হেৰি ঘৰ বুলি আজিকালিতো হেৰি ঘৰ নায়েই তো ৰিটিন লগাইছে তো বাঁহৰ বেৰ আছে কিবা আছে ত ইহঁতে বানপানীতে অভিয়াছলি আজি কেইদিনমান আগত বানপানী হৈ গৈছে তো বানপানীত ঘৰ চৰ ভাঙি গৈছে সিহঁতেও পোৱা নাই এনেকৈ এনেই এই অৱস্থা বৰ্তমান চলি আছে আমাৰ ইয়াত আপোনালোকে অভিযোগ দিছিল নেকি ন অভিযোগটো পঞ্চায়তত দিছোঁগৈ পঞ্চায়তৰ সিহঁতে লিষ্ট নেদেখুৱাই পঞ্চায়তৰ তাৰপিছতকৈ জোৰ জবৰস্তি তো তৰ্কাতৰ্কি হৈছে পঞ্চায়তৰ ছেক্ৰেটেৰীৰ লগত সভাপতিয়ে সভাপতিটো তৰ্কাতৰ্কৰণে বুজাইছে তাৰপিছত মেম্বাৰৰ লগত কথাই সোধা নাই ডাই ডাইৰেক্ট পঞ্চায়তত গৈছিলোঁ তো সিহঁতে তাৰমানে লিষ্টখনো নিদিয়া নেকি এনেকুৱা পৰিৱেশ লিষ্টখন আনিলোগৈ তথাপিতো তাৰমানে এনেকুৱা পৰিৱেশ হৈছেগৈ মই নিদিলোঁ কি হ'ল এনেকুৱা তাৰমানে কি ফেচবুকত মই লিখিছিলোঁ হয়তো পাইছে আপোনালোকে ফেচবুকত তাৰপিছত সি হেৰি নেক্সট লিখিছে কি কুকুৰে ভুকিলেও হাতী নলৰে তো মই যে ভুকিলোঁ তাৰমানে মই মই যে লিখিলোঁ মই কুকুৰ তো সেই তেনেকুৱাবিলাক আমাৰ গাঁও সদস্যজন যে হাতী তাৰমানে আমি ভুকিছোঁ হাতী নলৰে তেনেকুৱা বাইক পাইছে আৰু আমাৰ ইয়াত এনেকুৱা দুৰ্নীতি চলিছে তাৰমানে পইচা দিলে আমাৰ যিটো চৰকাৰী আৱাস যোজনাৰ ঘৰ পইচা দিলে পায় কোনোবাই দহ হাজাৰ দিছে কোনোবাই পাঁচ হাজাৰ ছয় হাজাৰো দিছে আৰু যিবিলাক থকা মানুহ আমাৰ হালধা মজলি এই অঞ্চলত পাকা ঘৰ গিল লগোৱাইও তাৰমানে ঘৰ পাইছে কিছুমান মানুহ আজি এইখন ঘৰৰো হেৰি নাই কোনোৱে নাই এটা চেৰিকালচাৰ ঘৰত কিবাকৈ পলু পুইভ বাদ দি তাতে আশ্ৰয় লৈ আছে কিন্তু এতিয়া আমি এই বিষয়ত এটা তদন্ত বিচাৰোঁ মুখ্যমন্ত্ৰী মহোদয়ে সদায় কয় বোলে হেৰি আমি দুৰ্নীতি দূৰ কৰিব লাগে আৰু শুনীতি বিচ আনিব লাগে কিন্তু এই হেমন্ত বিশ্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ সম্পূৰ্ণ তদন্ত ল'ব বুলি মই আপোনালোকৰ জৰিয়তে আমাৰ মুখ্যমন্ত্ৰী মহোদয়কো অনুৰোধ জনাইছোঁ আৰু লগতে ইয়াত যিমানবিলাক হেৰি আছিল আমাৰ এইখন হালধা মজলি আদৰ্শ বহুদিনৰ আদৰ্শ গাঁও আৰু স্বচ্ছ গাঁও আমাৰ ইয়াততো আনকি ভাৰতৰ প্ৰধানমন্ত্ৰীও এৰি দিয়া দিয়া তথাপিতো এই ঠাইত এনেকুৱা দুৰ্নীতি আমি হ'ব দিব খোজা নাই আৰু মই পোৱা নাই সেইটো বেলেগে কথা আৰু তাতকৈ সদায় ভিক্ষা নকৰিলে খাব নোপোৱা সেই এই দিনত ভিক্ষা কৰি খাবলগীয়া মানুহো তাৰমানে ঘৰ পোৱা নাই আৰু এই অৰুণোদয় আঁচনি পোৱা নাই আৰু বিশেষ বানপানীত ইয়াতে ঘৰত থাকিব পৰা নাই সেইবিলাকৰো তাৰমানে হেৰি পোৱা নাই